মৰ্ণিং, ওম সাইৰাম। আজি মোৰ 8 নম্বৰ সাই বাবা ব্ৰত পালিব লৈছোঁ আৰু। এতিয়া মৰ্ণিং 1 গিলাচ পানী খাম। এই পানী গিলাচৰ পৰা ষ্টাৰ্ট কৰিছোঁ আৰু দেই। সকলোকে নাথাকিলেও কওঁ, সকলোকে মোৰ পেজ আৰু চেনেলটোলৈ স্বাগতম। বাবাই সকলোৱে মংগল কৰক, লগতে মোৰো মংগল কৰক। আমাৰ ছোৱালী উঠি ৰাতিপুৱাই গা চা ধুই বাবাক পূজা কৰি আহিলে। এতিয়া বিস্কিট খাই আছে ন মা? বিস্কিট খাই আছে দেহা ঠিক কৰি ল'লো। মোৰ চাহ আহিলো, এইফালে ৰুটি ভাজি। মোবাইলটো ঠিক কৰিব পৰাই নাই, চাওঁচোন আজি পাওঁনে নোৱাৰো। যদি পাৰিলোঁ পাৰিলোঁ, নোৱাৰিলে আৰু এইটো একাউণ্ট বন্ধ কৰি ৰিপৰ্ট মাৰি পিনে বেলেগ এটা একাউণ্ট খুলিব লাগিব, বেলেগ এটা চিম ল'ব লাগিব। পৃথিৱীত জাতৰ জাত বুলি কেলৈ কৈছোঁ, হয়েই তেনেকুৱা টাইপৰ মানুহ আছে কাৰণে। ভাল জাতৰ মানুহ, বেয়া জাতৰ মানুহ, আৰু এনেকুৱা এটা জাতৰ মানুহ আছে যি অকল আনৰ পৰা ল'ব বিচাৰি থাকে। মানে দি থাকিলে ভাল, যদি আপুনি দিব নোৱাৰে তেনেহ'লে আপুনি নিজে নিজে শত্ৰু হৈ যাব। সেইকাৰণে কাকো এনেই একো নিদিব। ইমান কষ্টৰ ফলত আপুনি আপোনাৰ সংসাৰ এখন চলাই থাকে, ফ্ৰীতে কিয় দিব লাগে? ফ্ৰীতে দি দি কেতিয়াবা আপোনাৰ বিপদ হ'ব পাৰে, দিব নোৱাৰিব পাৰে। এনেই এনেই শত্ৰু এটানো বহাই ল'ব কিয় লাগে? আৰু এখন ঘৰত যেতিয়া প্ৰব্লেম হয় নহয়, সেই প্ৰব্লেমখিনি আটাইতকৈ ডাঙৰ প্ৰব্লেম এটা ক'ত পৰে জানে? বোৱাৰীজনীয়ে ল'ব লাগে। কিন্তু সেই বোৱাৰীজনী যিমানখিনি প্ৰব্লেম ছল্ভ কৰে, যিমানখিনি প্ৰব্লেম লয়, সিমানখিনি মানুহে গুৰুত্ব নিদিয়ে। সেইটো এটা কথা আছে। মানুহৰ বাবে বোৱাৰীজনী অকল খানা বনোৱা ঘৰত থকাটোৱেই দেখা পায়, কিন্তু মাথা বোৱাৰীজনীয়ে বেছিকৈ লগায় ঘৰখন ভালকৈ ৰখাত। মই যিটো হয় সেইটো কৈছোঁ, বেলেগৰ বোৰে কি কয় কি নকয় মোৰ দৰকাৰ নাই, মোৰ মতলবো নাই। মই আনৰ পৰা আশাও নকৰোঁ, মই আনক দিবও নোৱাৰোঁ। কিয় দিব নোৱাৰোঁ? মোৰ এখন সংসাৰ আছে, সংসাৰখন ভালকৈ নিয়াৰিকৈ চলাই নিব লাগে। কিমান পইচা লাগে আজিকালি চলিবলৈ, আৰু সি যে দিব নোৱাৰোঁ সেইটো কাৰণে মই সেইটো কাৰণেই বেয়া। কোনোবাই মোক বেয়া পায়, ভাল পোৱাটো মই মৰম কৰোঁ, বেয়া পোৱাটো মই গুৰুত্ব নিদিওঁ, সেইটোৱে কথা। আৰু যি মানুহে আনৰ সংসাৰ ভাঙিবলৈ চায়, সেই মানুহে এবাৰ যদি আনৰ সংসাৰ ভাঙিম বুলি মগজত ভৰাই লয় নহয়, সেই মানুহৰ নিজৰ সংসাৰখন নহয় তিল তিলকৈ জীয়াই থাকিব, গম পাইছেনে? সেই কথাটো সদায় মনত ৰাখিব। মানুহে ভাবে তলে তলে কাম এটা কৰিম, সংসাৰ ভাগি যাওক, কিন্তু সেইটো ভাল কথা নেকি? আপুনি লোকৰ সংসাৰ এখন জোৰা লগাব নোৱাৰে যেতিয়া ভাঙিবলৈ কেনেকৈ চেষ্টা কৰে? পৃথিৱীত এনেকুৱা ৰকমৰ মানুহ আছে, মুখৰ আগত বেলেগ এটা দেখুৱাব, পিঠ পিছে বেলেগ এটা কৰিব। ভগৱানে মানে এইবোৰক বহুত বাঢ়িবলৈ দিয়ে, বাঢ়ি যা, কি কৰ চাওঁচোন, তোক এনেকুৱাকৈ ঠেকেচ এটা দিম, পৰিবি যেতিয়া হাড় মূৰ ভাগি তৰ্পি তৰ্পি মৰিবি। সেইটোৱে লাইফত মানে মানুহ কেনেকুৱা কেনেকুৱা দেখিছোঁ, খুব কম মানুহ দেখিছোঁ, তাৰ ভিতৰত কেইটামান মানুহ মানে মই একদম এনেকুৱা ডেঞ্জাৰ মানুহ দেখিছোঁ নহয়, মানে ঘিণ লাগে। মানে মানুহে বেয়া কাম কৰিব নালাগে, মানুহৰ এই কৰ্মবোৰৰ পৰাই মানুহৰ ঘিণ লগা এটা অৱস্থা হৈ যায়। মোৰ মানে তেনেকুৱা টাইপৰ হৈ গৈছে, কেইটামান মানুহ দেখিলেই একদম ঘিণ লাগে। মানে মই মানে নোৱাৰোঁ, টলেৰেট কৰিব নোৱাৰোঁ মানে সেইবোৰ। ছোৱালীজনী যেতিয়া বিয়া হৈ আহিব নহয়, ঘৰখনত যদি সেইটো টাইমতে কিবা এটা প্ৰব্লেম হৈ যায়, তেতিয়া মানুহে কি কয়, এই ছোৱালীজনী ভৰিটো পৰাৰ দিয়ে, পৰাৰ লগে লগে ঘৰখনত অশান্তি হ'লে ভাল নহ'ব নেকি, সেইবুলি কয়নে? কয়েই মেক্সিমাম মানুহে। প্ৰব্লেমটোতো আগৰ পৰাই হৈ আছে, তেনেহ'লে ছোৱালীজনী আহিলে বুলিয়েই প্ৰব্লেমটো হ'ল বুলি কিয় ক'ব লাগে? ছোৱালীজনী অহাৰ পিছত যদি ঘৰখন উন্নতি হয়, তাই অহাৰ কাৰণে ঘৰখন উন্নতি হৈছে বুলি কিয় নকয়? মুঠতে বোৱাৰী এজনীৰ কথা মানুহে বদনামহে গাব পাৰে, সদনাম কেতিয়াও গাব নোৱাৰে। ৰবা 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 ৰবা, দেউতা বেগ কৈছে, বোলা ছোৱালী পাচলি বজাৰ কৰিবলৈ আহে, এয়া পাচলি বজাৰ কৰি তাইও ভাল পায়। নেমু নাই দেই, আমাৰ নেমু নাই। এতিয়া মানে মোৰ অৱস্থাটো এনেকুৱা হৈছে, মই চব কাম কৰি আছো তথাপিও মনটো কিবা এটা ভাল লাগে। পাচলি বজাৰ কৰিবলৈ আহিলোঁ, ছোৱালী আহিব লাগে বোলে, কৰি ল'লোঁ। এতিয়া তাকে
চাইবাৰ কেফে এখন আছে বোলে ওচৰতে, দেখাই চাওঁ। প্ৰব্লেম হ'লে মানে প্ৰব্লেমৰ চলিউশ্যনটো থাকে ন, ফুল খাব লাগে। মোৰ মনটোৱে আজি কৈছে ফুল খাব, ফুল খাব নাজানো, ভগৱান ফুল খালেই হয় আৰু দেই। মোৰ একাউণ্টটো হেক হোৱা নাই, ফ্ৰীজ হৈ গ'ল বোলে, সেইটো কাৰণে ল'ৰাটোক দেখালোঁ। প্ৰথম আকৌ আধাৰ কাৰ্ডখনৰ এটা ছাইডহে মই দিছিলোঁ, সি আকৌ দুটা ছাইড দি দিলে যে, সেইটো কাৰণে মানে এতিয়া আকৌ সেইটো মানে মেইল পঠিয়াব লাগিব, নহ'লে ৰং বুলি ভাবিব যে। সেইটো কাৰণে আকৌ এতিয়া ল'ৰাটোৰ ওচৰলৈ যাওঁ, কৈছিলে মানে 48 ঘণ্টাৰ ভিতৰত খুলি যাব আৰু। ফেচবুকটো চুব বনাইছে, মই নাই নুচুওঁ বোলো, কিন্তু এতিয়া গৈ আকৌ ঠিক কৰি থওঁ। 48 আৱাৰ্ছলৈ ৰখি আছোঁ আৰু, জানো কি হয় এতিয়া। কিন্তু মোৰ সম্পূৰ্ণ বিশ্বাস আছে ভগৱানে মোৰ একাউণ্টটো ঘূৰাই দিব বুলি। দুখৰ মাজতো সুখৰ হাঁহি বুলি যে কয়, হাঁহি আছোঁ আৰু। নাই, এইটো একাউণ্টেই উলিয়াম, এইটো একাউণ্টেই মই মুঠতে ঠিক কৰি উলিয়াই ল'মেই আৰু। মই হাৰি দিয়া বিধৰ নহয়, যি কৰিব লাগে তাকেই কৰিম। অকণমান ওচৰ চাপিছোঁ আৰু, 48 আৱাৰ্ছ ৰ'বলৈ কৈছে। পুৰণা বস্তু এটা ঘূৰাই পাবলৈ হ'লে কি 48 আৱাৰ্ছ কি, যিমান দিন ৰ'ব লাগে ৰ'মেই, প্ৰব্লেম নাই। মোৰ ধৈৰ্য আছে, মোৰ ধৈৰ্য বহুত আছে, সেইকাৰণে মোক ভগৱানে মাজে মাজে পৰীক্ষা লৈ থাকে, জানেনে, এয়াও পৰীক্ষাই লৈছে। আজি তাতে বৃহস্পতিবাৰ বাবাই দেখুৱাইছে মানে ৰিণিকি ৰিণিকি পোহৰৰ বাট এটা। যিদিনাখন আপোনালোকক দেখা পাম ফেচবুকত, ইমান ভাল লাগিব ন, এক্সাইটেড হৈ আছোঁ, এক্সাইটেড।